এতিয়া আকাশবাণী। বাতৰি পঢ়িছো সংগীতা শৰ্মাই। চিটফাণ্ড কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়াত বাধা দিয়াৰ অভিযোগ কৰি কেন্দ্ৰীয় অনুসন্ধান সংস্থা চি বি আয়ে পশ্চিমবংগ চৰকাৰ আৰু ৰাজ্যখনৰ আৰক্ষী বিভাগৰ বিৰুদ্ধে আজি সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব। হিমাচল প্ৰদেশ বিধানসভাৰ বাজেট অধিৱেশন আজিৰে পৰা আৰম্ভ হ'ব। মৌনী অমাৱস্যা উপলক্ষে প্ৰয়াগৰাজত চলি থকা কুম্ভমেলাত আজি দ্বিতীয় শ্বাহী স্নান আৰম্ভ হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰত থকা ভাৰতীয় ৰাষ্ট্ৰদূত হৰ্ষবৰ্ধন শৃংলাই সেই দেশত বৰ্তমান আটক হৈ থকা সকলো ভাৰতীয় ছাত্ৰ ছাত্ৰীক বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ বিষয়াসকলে আজিৰ ভিতৰতে দেশলৈ উভতাই আনিব পাৰিব বুলি আশা প্ৰকাশ কৰিছে। আৰু চেন্নাইত আজিৰে পৰা চেন্নাই অপেন এ টি পি চেলেঞ্জাৰ টুৰ্ণামেণ্ট টেনিছ প্ৰতিযোগিতা আৰম্ভ হ'ব। চিটফাণ্ড কেলেংকাৰী তদন্ত প্ৰক্ৰিয়াত বাধা দিয়াৰ অভিযোগ কৰি কেন্দ্ৰীয় অনুসন্ধান সংস্থা চি বি আয়ে পশ্চিমবংগ চৰকাৰ আৰু ৰাজ্যখনৰ আৰক্ষী বিভাগৰ বিৰুদ্ধে আজি সৰ্বোচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কৰিব। চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ আদালতত আবেদন দাখিল কৰিব আৰু বিষয়টোৰ সোনকালে শুনানি গ্ৰহণৰ বাবে অনুৰোধ জনাব। চিটফাণ্ড কেলেংকাৰী সন্দৰ্ভত সোধা পোছা কৰাৰ উদ্দেশ্যে কালি কলকাতাৰ আৰক্ষী আয়ুক্ত ৰাজীৱ কুমাৰৰ বাসগৃহত চি বি আইৰ এটা 40-জনীয়া দল উপস্থিত হৈছিল, কিন্তু আৰক্ষী বিষয়াজনৰ বাসগৃহত প্ৰৱেশ কৰাত তদন্তকাৰী দলটোক বাধা দিয়া হয় আৰু তেওঁলোকক আটক কৰি এখন থানাত কিছু সময় ৰাখি পাছত মুকলি কৰি দিয়া হয়। মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আৰক্ষী আয়ুক্তজনৰ বাসগৃহত উপস্থিত হৈ চি বি আইৰ কাৰ্যকলাপৰ বিৰোধিতা কৰিছিল। তেওঁ আনকি শ্ৰীকুমাৰৰ সমৰ্থনত ধৰ্ণাও দিয়ে। বিজেপিয়ে কুমাৰক সোধা পোছাৰ পৰা চি বি আইৰ দলটোক বাৰণ কৰাৰ বাবে ৰাজ্য চৰকাৰ আৰু কলকাতা আৰক্ষীক গৰিহণা দিছে। দলটোৰ মুখপাত্ৰ জি ভি এল নৰসিংহ ৰাওৱে নতুন দিল্লীত কয় যে তৃণমূল কংগ্ৰেছৰ চৰকাৰে গণতন্ত্ৰ আৰু সাংবিধানিক সম্পত্তিক কবৰ দিব বিচাৰিছে। তেওঁ কয় যে ৰাজ্য চৰকাৰৰ ভূমিকা সাংবিধানিক কাম কাজৰ প্ৰতি পোনপটীয়া আক্ৰমণ, পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ আচৰণত স্বেচ্ছাচাৰিতাৰ প্ৰতিফলন হোৱা বুলিও শ্ৰীৰাওৱে উল্লেখ কৰে। হিমাচল প্ৰদেশ বিধানসভাৰ বাজেট অধিৱেশন আজিৰে পৰা আৰম্ভ হ'ব। এই মাহৰ 18 তাৰিখলৈকে এই অধিৱেশন চলিব। বিধানসভাৰ অধ্যক্ষ ৰাজীৱ বিন্দালে কৈছে যে ৰাজ্যপালৰ ভাষণেৰে অধিৱেশন আৰম্ভ হ'ব আৰু ইয়াৰ পিছতে শোকপ্ৰস্তাৱ গ্ৰহণ কৰা হ'ব। ৰাজ্যপালৰ ভাষণ সংক্ৰান্তত কাইলৈৰে পৰা বৃহস্পতিবাৰলৈকে আলোচনা অনুষ্ঠিত হ'ব। শনিবাৰে জয়ৰাম ঠাকুৰ চৰকাৰে বিধানসভাত 2019-20 বৰ্ষৰ বাজেট উত্থাপন কৰিব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি ৰাষ্ট্ৰপতি ভৱনত বাৰ্ষিক উদ্যানোৎসৱ মুকলি কৰিব। এই উপলক্ষে ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেন বুধবাৰ 6 ফেব্ৰুৱাৰীৰ পৰা অহা মাহৰ 10 তাৰিখলৈকে সাধাৰণ ৰাইজৰ বাবে পুৱা 9 বজাৰ পৰা বিয়লি 4 বজালৈকে খোলা থাকিব। দৰ্শকসকলে লগতে আধ্যামিক উদ্যান, বনছাই তথা বনৌষধি উদ্যান আৰু সংগীত উদ্যানো দৰ্শন কৰিব পাৰিব। এখন চৰকাৰী বিবৃতিত প্ৰকাশ পোৱা মতে এই বছৰৰ পৰা পৰ্যটকসকলে এই উদ্যানসমূহ ভ্ৰমণৰ বাবে অনলাইনযোগে আগতীয়াকৈ বুকিং কৰাৰ সুবিধাও লাভ কৰিব। অৱশ্যে আগৰ দৰে বুকিং নকৰাকৈও এই উদ্যানসমূহ ভ্ৰমণ কৰিব পৰা যাব। অনলাইন বুকিঙৰ বাবে www.presidentofindia.gov.in যোগাযোগ কৰিব পাৰিব। ৰাষ্ট্ৰপতি ভৱনৰ 35 নম্বৰ গেটৰ পৰা দৰ্শকসকলে প্ৰৱেশ আৰু প্ৰস্থান কৰিব পাৰিব। টিউলিপ আৰু অন্যান্য বিদেশী ফুল এই বছৰৰ উদ্যান উৎসৱৰ মূল আকৰ্ষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে চৰকাৰে জম্মু আৰু কাশ্মীৰত সকলো প্ৰকাৰৰ সন্ত্ৰাসবাদৰ ৰাজভাৰ ভাঙিবলৈ বদ্ধপৰিকৰ। এইমছকে ধৰি কেইবাটাও প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপনৰ পাছত শ্ৰীনগৰৰ এটা অনুষ্ঠানত ভাষণ দি শ্ৰীমোদীয়ে কয় যে ছাৰ্জিকেল ষ্ট্ৰাইকৰ জৰিয়তে ভাৰতে সন্ত্ৰাসবাদৰ সৈতে মোকাবিলা কৰাৰ নিজৰ নতুন নীতি ইতিমধ্যে বিশ্বক জনাই দিছে। শ্ৰীমোদীয়ে কয় যে কাশ্মীৰত থকা ঘৰ দুৱাৰ আৰু ভূমি এৰি স্থানচ্যুত হোৱা কাশ্মীৰী পণ্ডিতসকলৰ বেদনাক ভাৰতে কেতিয়াও পাহৰি নাযায়। কাশ্মীৰ উপত্যকাত কাশ্মীৰী পণ্ডিতসকলক পুনৰ সংস্থাপন দিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলিও তেওঁ ঘোষণা কৰে। শ্ৰীমোদীয়ে দক্ষিণ কাশ্মীৰৰ পুলৱামা জিলাৰ অৱন্তিপোৰাত প্ৰায় 207 একৰ ভূমিত 1,828 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া এইমছৰ আধাৰশিলা স্থাপন কৰে। তেওঁ লগতে ডিজিটেল মাধ্যমেৰে উত্তৰ কাশ্মীৰৰ কুপৱাৰা, বাৰামুল্লা আৰু কিষ্টৱাৰ জিলাত 3খন মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন কৰে। ইয়াৰ পূৰ্বে জম্মুৰ বিজয়পুৰত প্ৰধানমন্ত্ৰীয়ে আন এখন এইমছৰ আধাৰশিলা স্থাপন কৰাৰ লগতে কিষ্টৱাৰত 624 মেগাৱাট ক্ষমতাসম্পন্ন কিৰু জলবিদ্যুৎ প্ৰকল্প আৰু 450 মেগাৱাট ক্ষমতাসম্পন্ন ৰেটল জলবিদ্যুৎ প্ৰকল্পৰ আধাৰশিলাও স্থাপন কৰে।
জম্মুৰ ভাৰতীয় গণমাধ্যম প্ৰতিষ্ঠানৰ উত্তৰ আঞ্চলিক কেন্দ্ৰৰ আধাৰশিলাৰ লগতে প্ৰধানমন্ত্ৰী মোডীয়ে কাথুৱাৰ জাংলটত এখন অভিযান্ত্ৰিক প্ৰতিষ্ঠান মুকলি কৰে। আনহাতে লেহৰ দাহত শ্ৰীমোডীয়ে 9 মেগাৱাট শক্তিসম্পন্ন এটা জলবিদ্যুৎ প্ৰকল্প উদ্বোধন কৰে। তেওঁ লগতে 220 কিলোভল্টৰ শ্ৰীনগৰ আলুষ্টেংক ড্ৰছ কাৰ্গিল লেহ ট্ৰেন্সমিশ্যন ব্যৱস্থাটো ৰাষ্ট্ৰৰ উদ্দেশ্যে উৎসৰ্গা কৰে। মৌনী অমাৱস্যা উপলক্ষে প্ৰয়াগৰাজত চলি থকা কুম্ভ মেলাত দ্বিতীয় শ্বাহী স্নান আৰম্ভ হৈছে। আজি নিচেই পুৱা গংগা, যমুনা আৰু সৰস্বতীৰ সংগমস্থলীত এই স্নান আৰম্ভ হয়। সংগমত 3 কোটিৰো অধিক ভক্তই আজি পবিত্ৰ স্নান কৰাৰ সম্ভাৱনা আছে। কুম্ভ মেলা প্ৰশাসনে জনোৱা অনুসৰি এই স্নানৰ বাবে ইতিমধ্যে 1.5 কোটি ভক্ত কুম্ভত উপস্থিত হৈছে। 49 দিনীয়া কুম্ভ মেলাৰ 4 মাৰ্চত অন্ত পৰিব। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে মৌনী অমাৱস্যা উপলক্ষে জনসাধাৰণক শুভেচ্ছা জনাইছে। শ্বাহী স্নানৰ বাবে কুম্ভ মেলাত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে। অসম চৰকাৰে যোৱা বছৰ 75,000 যুৱক যুৱতীক দক্ষতা বিকাশৰ প্ৰশিক্ষণ আগবঢ়ায়। আকাশবাণীৰ এটি অনুষ্ঠানত অংশগ্ৰহণ কৰি অসম দক্ষতা বিকাশ অভিযানৰ সঞ্চালক এ পি তিৱাৰীয়ে কয় যে অহা দুমাহৰ ভিতৰত আৰু 30,000 যুৱক যুৱতীক এই প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। দক্ষতা বিকাশৰ প্ৰশিক্ষণ প্ৰদানৰ উদ্দেশ্যে ৰাজ্যজুৰি 495টা প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন কৰা হৈছে বুলি তেওঁ লগতে প্ৰকাশ কৰে। আনহাতে 11টা উন্নত প্ৰশিক্ষণ প্ৰতিষ্ঠান অতি সোনকালেই কাৰ্যক্ষম হৈ উঠিব বুলিও তেওঁ উল্লেখ কৰে। উত্তৰ পূব দক্ষতা কেন্দ্ৰয়ো 400জন ছাত্ৰ ছাত্ৰীক 3-4 মাহৰ পিছত প্ৰশিক্ষণ আগবঢ়াব। ইপিনে ডিব্ৰুগড়ত দিব্যাংগ লোকসকলক প্ৰশিক্ষণ প্ৰদানৰ উদ্দেশ্যে ITI প্ৰতিষ্ঠা কৰা হ'ব বুলিও শ্ৰীতিৱাৰীয়ে প্ৰকাশ কৰে। কেন্দ্ৰীয় মন্ত্ৰী কে জে আলফনছে কৈছে যে দেশৰ পৰ্যটন খণ্ডই যোৱা বছৰ 19%তকৈও অধিক বৃদ্ধিৰে 2,340 কোটি আমেৰিকান ডলাৰ ৰাজহ সংগ্ৰহ কৰিছে। কালি গুৱাহাটীত দ্বিতীয় আছিয়ান ভাৰত যুৱ শীৰ্ষ সন্মিলনৰ উদ্বোধনী ভাষণত তেওঁ এইদৰে কয়। তেওঁ কয় যে 2018 বৰ্ষৰ বিশ্ব ভ্ৰমণ আৰু পৰ্যটন পৰিষদ অৰ্থাৎ WTTCৰ প্ৰতিবেদন অনুসৰি দেশে পৰ্যটন খণ্ডত বিশ্বৰ তৃতীয় স্থান অধিকাৰ কৰিছে। মন্ত্ৰীজনে কয় যে এই ৰাজহৰ 87% ঘৰুৱা পৰ্যটক আৰু 13% বিদেশী পৰ্যটকৰ পৰা সংগ্ৰহ কৰা হৈছে। আলফনছে লগতে বিদেশী পৰ্যটকৰ পৰা দেশত 270 কোটি আমেৰিকান ডলাৰ ৰাজহ সংগ্ৰহ হোৱা বুলি উল্লেখ কৰি কয় যে বিশ্বজুৰি হোৱা 7% বৃদ্ধিৰ তুলনাত দেশত এই বৃদ্ধিৰ হাৰ 14%। আমেৰিকা যুক্তৰাষ্ট্ৰত থকা ভাৰতীয় ৰাষ্ট্ৰদূত হৰ্ষবৰ্ধন শৃংলাই সেই দেশত বৰ্তমান আটক হৈ থকা সকলো ভাৰতীয় ছাত্ৰ ছাত্ৰীক বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ বিষয়াসকলে আজিৰ ভিতৰতে দেশলৈ উভতাই আনিব পাৰিব বুলি আস্থা প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে প্ৰবঞ্চনাপূৰ্ণ বিশ্ববিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তি কৰাৰ বাবে তেওঁলোকক আমেৰিকা যুক্তৰাষ্ট্ৰৰ কৰ্তৃপক্ষই আটক কৰিছিল। ৱাশ্বিংটনত সংবাদ মাধ্যমৰ সৈতে কালি হোৱা এটা সাক্ষাৎকাৰত শ্ৰীলাই ভাৰত চৰকাৰে আবদ্ধ হৈ থকা ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব বুলি নিশ্চিতি প্ৰদান কৰে। চেন্নাইত আজিৰে পৰা চেন্নাই অপেন ATP চেলেঞ্জাৰ টুৰ্ণামেণ্ট টেনিছ প্ৰতিযোগিতা আৰম্ভ হ'ব। এই প্ৰতিযোগিতাত ভাৰতৰ আগশাৰীৰ খেলুৱৈ প্ৰজনেছ গুণেশ্বৰণে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। বিশ্বৰ 102 নম্বৰ স্থানৰ বাওঁহতীয়া খেলুৱৈগৰাকীয়ে ঘৰুৱা দৰ্শকৰ সন্মুখত এই প্ৰতিযোগিতাত জয়ী হ'ব পাৰিলে প্ৰথমবাৰৰ বাবে তেওঁৰ খেলুৱৈ জীৱনৰ শীৰ্ষ 100টা স্থানৰ ভিতৰত নিজৰ স্থান উন্নীত কৰিব পাৰিব বুলি আশা কৰা হৈছে। এই প্ৰতিযোগিতাত 9জন ভাৰতীয় খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। ইয়াৰে শীৰ্ষ স্থানৰ 2জন ভাৰতীয় খেলুৱৈ হৈছে ছকেট মাইনেনি আৰু শশী কুমাৰ মুকুন্দ। নিউজিলেণ্ডৰ ৱেলিংটনৰ ৱেষ্টপেক ষ্টেডিয়ামত অনুষ্ঠিত 5খনীয়া ক্ৰিকেট শৃংখলাৰ 5ম আৰু অন্তিমখন এদিনীয়াত ভাৰতে নিউজিলেণ্ডক 35 ৰাণত পৰাস্ত কৰি 4-1 ব্যৱধানত শৃংখলা দখল কৰিছে। শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ। চিটফাণ্ড কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়াত বাধা দিয়াৰ অভিযোগ কৰি কেন্দ্ৰীয় অনুসন্ধান সংস্থা CBIয়ে পশ্চিমবংগ চৰকাৰ আৰু ৰাজ্যখনৰ আৰক্ষী বিভাগৰ বিৰুদ্ধে আজি সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব। হিমাচল প্ৰদেশ বিধানসভাৰ বাজেট অধিৱেশন আজিৰে পৰা আৰম্ভ হ'ব। মৌনী অমাৱস্যা উপলক্ষে প্ৰয়াগৰাজত চলি থকা কুম্ভ মেলাত আজি দ্বিতীয় শ্বাহী স্নান আৰম্ভ হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰত থকা ভাৰতীয় ৰাষ্ট্ৰদূত হৰ্ষবৰ্ধন শৃংলাই সেই দেশত বৰ্তমান আটক হৈ থকা সকলো ভাৰতীয় ছাত্ৰ ছাত্ৰীক বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ বিষয়াসকলে আজিৰ ভিতৰতে দেশলৈ উভতাই আনিব পাৰিব বুলি আস্থা প্ৰকাশ কৰিছে। আৰু চেন্নাইত আজিৰে পৰা চেন্নাই অপেন ATP চেলেঞ্জাৰ টুৰ্ণামেণ্ট টেনিছ প্ৰতিযোগিতা আৰম্ভ হ'ব।